নমস্কাৰ বন্ধু বান্ধৱীসকল মোৰ এই নতুন চেনেলটিলৈ আপোনালোকক স্বাগতম জনাইছোঁ চেনেলটি যদি ছাবস্ক্ৰাইব কৰা নাই ছাবস্ক্ৰাইব কৰিব আৰু বেল আইকণটো প্ৰেছ কৰি দিবলৈ নাপাহৰিব মই দুদিন আগত আগত এখন হস্পিটেল বহিছে নতুনকৈ সেই হস্পিটেলখনলৈ গৈছিলোঁ মোৰ লগৰ ছোৱালীজনীৰ বিশেষ অৱশেষ হোৱাৰ বাবে অঁ দেখা নাছিলোঁ প্ৰথম দেখিছোঁ আৰু মানে যিখন নতুনকৈ প্ৰাইভেট হস্পিটেল বহাইছে বহুত ধুনীয়া দেখিবলৈ খুবেই মৰম লগা মানে তাত গ'লে যে এনেকুৱা লাগে যে ফুৰিব আহিছোঁ ক'ৰবাত যে হস্পিটেলত অহা নাই আপোনালোকে চাওকচোন ইমান ধুনীয়া পৰিৱেশ মানে ইমান চাফা কৰি ৰাখিছে ইমান ধুনীয়া এখন তামোলো খাব নোৱাৰে ভিতৰত আৰু বিশেষ মানে ডিচিপ্লিন বহুত ডিচিপ্লিন আৰু এইটো এটা মই যিটো ছাইডত গৈ আছোঁ সেইটো মাত্ৰ এটা চাইড হয় বাহিৰৰ চৌহদ ভিতৰৰ চৌহদ খুবেই ধুনীয়া আপোনালোকে চাওকচোন বাৰু কেনে লাগিছে যদি কোনোবা অহা নাই কেতিয়াবা যদি আহিবও পাৰে চাবচোন ইমান ধুনীয়া পৰিৱেশ আমি এতিয়া গৈ আছোঁ বাহিৰৰ পৰা ভিতৰলৈ বিশেষ বহি বহি আমনি লাগিলে ভোকো লাগিছিল দোকানত আহি হোটেলত আহি ভাত খালোঁ লগৰজনীয়েও ভাত খালে ময়ো ভাত খালোঁ খাই মেলি এতিয়া ভিতৰৰ ফালে গৈ আছোঁ বাহিৰৰ পৰা ভিতৰলৈ মানে হস্পিটেলখনৰ ভিতৰলৈ সোমাই যাবলৈ বহুত বহুত ডিষ্টেঞ্চ আছে বহুত টাইম লাগিছে আৰু চাইডে চাইডে এই এইজন কিহৰ কি হয় নাজানো মানে মূৰ্তি হয় বনোৱা আছে চাৰিখন হাত আছে কি হয় ওচৰলৈ যাবলৈ নোৱাৰিলোঁ সময় নহ'ল বৰ্তমান ভিতৰলৈ আহি আছোঁ এয়া বিশেষ হস্পিটেলৰ চৌহদৰ ভিতৰত হয় নাই বৰ্তমান ভিতৰৰ ফালে গৈ আছোঁ ভিতৰতো সোমোৱা নাই অলপ দেৰিৰ পাছত আমি ভিতৰৰ সোমামগৈ আৰু ইমান ধুনীয়াকৈ থৈছে চাওকচোন হস্পিটেলখনৰ ভিতৰৰ পৰিৱেশটো মানে একদম চাইলেণ্ট কোনো হুলস্থুল নাই এয়া দেখিছে নহয় বাহিৰ চাইডে আৰ্ট কৰা আছে এইটো হৈছে টিকেট কাউণ্টাৰ প্ৰথম সমানে টিকেটটো ইয়াতে কৰা হয় আমি বিশেষকৈ ওপৰফালে নগ'লোঁগৈ আমি তলতে থাকিলোঁ এইফালে আমাৰ যিজন দাদাক নিছিলোঁ লগৰ ছোৱালী দাদাজনক সেইজন এইফালে আছে আৰু লেফ চাইডে এইফালে আয়ুস্মান কাৰ্ডো যদি যাৰ যিসকলৰ থাকে সেইসকলৰ সুবিধা পোৱা হয় প্ৰাইভেটেতো আজিকালি সুবিধা দিয়ে এইটো কিছুমান মানুহে নাজানে আয়ুষ্মান কাৰ্ডটো গভমেণ্ট হস্পিটেলত দিয়ে বুলি জানে কিন্তু মই এতিয়া দেখি আহিছোঁ যে গভমেণ্ট নহয় প্ৰাইভেটত আয়ুস্মান কাৰ্ডৰ সুবিধাটো আছে এইখিনি হৈছে ডাক্টৰক দেখুৱাবলৈ যিয়ে ফাইলটো আনি দিয়েহি ৰোগীজন বহিব লাগে তাতে তাৰপিছত নাম মাতে তাৰপিছত দেখাবগৈ পাৰি ডাক্টৰ সোঁ ছাইডে বহি থাকে এইসকল বাইদেউ যাৰ যাৰ নাম আছে যি যি মানুহে ফাইল দিছে তেখেতসকলৰ নাম মাতি যায় আৰু এয়া হাস্পতালত ভিতৰত থকা পৰিৱেশ ভিতৰত থকাৰ মানে প্ৰাকৃতিক দৃশ্য ইমান ধুনীয়াকৈ থৈছে ইমান ধুনীয়াকৈ সজাই থৈছে যেন এনেকুৱা অনুভৱ হয় বেমাৰ হ'লেও তালৈ গ'লে মানে এইবিলাক দেখি বেমাৰ যে এনেই ভাল হৈ যাব এনেকুৱা এটা অনুভৱ হয় মানে বুজাব নোৱাৰি ইমান ধুনীয়া ডাঙৰ ডাঙৰ কোঠালিৰ ভিতৰত এনেকৈ সজাই থোৱা হৈছে আৰু মানে সেইবিলাক চাই যেন এনেকুৱা লাগিব যে কিবা বাহিৰতে আছোঁ নে ভিতৰতে আছোঁ বাহিৰ বাহিৰটোও দেখিবলৈ ধুনীয়া আৰু বাহিৰতকৈ ভিতৰত ধুনীয়া ভিতৰতকৈ বাহিৰত ধুনীয়া ভাল সেইবিলাক চাই মানে বেমাৰলৈ পাহৰি থকা যায় প্ৰাকৃতিক দৃশ্য কি সুন্দৰ পৰিৱেশ এটা আমি গছ গছনিৰ পৰা জীয়াই থাকোঁ এটা এটা ৰুমত কেনেদৰে সংৰক্ষণ কৰি ৰাখিছে দেখুৱাইছে মানুহক যে প্ৰাকৃতিক পৰিৱেশৰ লগতে আমি সংযোগ হৈ আছোঁ প্ৰাকৃতিক পৰিৱেশ নহ'লে যে মানুহ জীয়াই থাকিব নোৱাৰে তাৰো এটা মেছেজ দিছে মানুহলৈ ধন্যবাদ আপোনালোকে চাব চাওক প্ৰথমৰ পৰা শেষলৈকে চাওক আৰু চেনেলটো ছাবস্ক্ৰাইব কৰিব আৰু লগতে কেনে পালে জনাব ধন্যবাদ